বিপুল ভয়াবহ রূপ লৈছে ইতিমধ্যে ডেঙ্গুয়ে আৰু ইতিমধ্যে ডেঙ্গুত আক্রান্ত হৈ মৃত্যু ঘটিছে চাৰি গৰাকীৰ চলিত বৰ্ষত ডিফুট 2041 গৰাকী লোক ডেঙ্গুত আক্রান্ত হৈছে আৰু ডেঙ্গুয়ে কি ভয়াবহ রূপ লৈছে ইয়াৰ পৰা স্পষ্ট হৈছে কঠোৰ হৈছে ইতিমধ্যে জিলা স্বাস্থ্য বিভাগ কিন্তু এই পৰিস্থিতিৰ পিছত কঠোৰ হোৱাক লৈ সমালোচিত হৈছে স্বাস্থ্য বিভাগ কাৰণ পূৰ্বে সাৱধানতা গ্ৰহণ কৰা নাছিল আৰু লগতে এতিয়া স্বাস্থ্য বিভাগ কঠোৰ হৈছে আৰু সাৱধানতা গ্ৰহণৰ আহ্বান জনাইছে ৰাইজক অন্যথা জরিমনা ভরিব লাগিব বলিও কোৱা হৈছে জরিমনার পরিমাণ হব 500 পৰা 5000 টকা পর্যন্ত ডিফু পৌরসভার পরামর্শ অনুসৰি গ্রহণ কৰা হৈছে এই ব্যৱস্থা কিন্তু প্রশ্ন হৈছে যে এই ক্ষেত্রত স্থানীয় প্রশাসন বা স্বাস্থ্য বিভাগৰ যি করণীয় আছিল সেই কথা সেই কাম কিয় কৰা নাছিল পূৰ্বে নকৰি এতিয়া সাধারণ জনতাক সাবধান হবা দি তাত জরিমনা বিহার ব্যৱস্থা কৰা হৈছে কিন্তু এই ক্ষেত্রত যাতে এই মহৰ উপদ্রব বৃদ্ধি হ'ব নোৱাৰে মহক নিয়ন্ত্রণ কৰাৰ ক্ষেত্ৰত বা আন যিসমূহ ব্যৱস্থা আছে ডেঙ্গুক নিয়ন্ত্রণৰ ক্ষেত্ৰত সেই ব্যৱস্থাসমূহ কিন্তু পূৰ্বে জিলা প্ৰশাসনেই হওক বা স্থানীয় যি চিকিৎসাকৰ্মী চিকিৎসা স্বাস্থ্য বিভাগ হওক কোনেও গ্ৰহণ কৰা নাছিল কিন্তু পৰিস্থিতি এতিয়া ভয়াবহ হৈ পৰিছে ডিফুত 2041 গৰাকী আক্ৰান্ত হৈছে চাৰিজনৰ মৃত্যু ঘটিছে পৰিস্থিতি অতি ভয়াবহ হৈ পৰিছে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যেন টোপনিৰ পৰা সাৰ পাইছে স্থানীয় স্বাস্থ্য বিভাগ স্বাস্থ্যকৰ্মী বা স্থানীয় জিলা প্ৰশাসন যিটো ডেংগু পজিটিভিটি 2 বছৰৰ আগলৈকে আমাৰ কাৰ্বি আংলং আৰু ডিফু বিশেষকৈ কোনো এটা পজিটিভ কেছ নোহোৱাকৈ যোৱা বছৰৰ ভিতৰতে বহুত সংক্ৰামক ৰূপে লৈ লৈছিলে সেয়ে আপোনালোকে গম পালে যে 3548টা লোকে পজিটিভ হৈ গৈছিলে আৰু এই বছৰ জুলাই মাহলৈকে অলৰেডি আমাৰ 4897 লোকে টেষ্ট কৰাৰ কৰি আমি 2141টা লোকে পজিটিভ পালোঁ তো ইয়াৰ যিটো পজিটিভিটি ৰেট ইজ ভেৰি ভেৰি হাই এণ্ড ইট ইজ ভেৰি ডেঞ্জাৰাছ ফৰ আৱাৰ কমিউনিটি এট লাৰ্জ ইয়াৰে হ'ল চবতকৈ ভয়ানক এই ডেংগু যিটো ভাইৰাছ যিটো উৎপন্ন হয় সেই হ'ল আমাৰ এইডিছ মস্কিটো যিটো মহেৰেদি যিটো কামোৰে অকল এই মৌ কামুৰি মানুহ এই বেমাৰ বিয়পালৈকে শেষ হৈ নাযায় ইয়াৰ যিটো